নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ আপোনালোকে যদি দুহেজাৰ বিছ বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা দিছিলে আৰু আপোনালোকে যদি ভবামতে আপোনালোকৰ নম্বৰসমূহ অহা নাই আপোনালোকে ভাবিছিলে যে ৰিচেক কৰিম তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা সুবৰ্ণ সুযোগ আহিছে এইটো অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ এখন জাননীৰ জৰিয়তে এই কথাটো জনাইছে আপোনালোকে ৰিচেক কৰাৰ উপৰিও আপোনালোকে নিজৰ নিজৰ যিখন উত্তৰ বহীৰ ফটো কপি সেইখনো আপোনালোকে লাভ কৰিব পাৰিব ইয়াৰ বিষয়ে মই জনাম আপোনালোকক ভিডিঅ'টোত অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব পুনৰ পুনৰ আপোনালোকৰ জাননীখন এবাৰ দেখুৱাই দিব বিচাৰিছোঁ এইখন জাননী জাৰি কৰিছে ইয়াৰ দ্বাৰা সংশ্লিষ্ট সকলো জ্ঞাৰ্থাৰ্থে জনোৱা হ'ল যে পঁচিছ ছয় দুহেজাৰ বিছ তাৰিখে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধীনস্থ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ দুহেজাৰ বিছ বৰ্ষৰ কলা বাণিজ্য বিজ্ঞান তথা বৃত্তিমুখী শাখাৰ ফলাফল ঘোষণাৰ পাছতে অহা সাতাইছ ছয় দুহেজাৰ বিছ তাৰিখৰ পৰা উত্তৰ বহী পুনৰীক্ষণৰ বাবে আবেদন কৰিব পাৰিব উত্তৰ বহী পুনৰীক্ষণৰ বাবে অনলাইন ডাব্লিউ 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 ডট এ এইচ এছ ই চি ডট এন আই চি ডট ইন অথবা ডাব্লিউ ডাব্লিউ ডট পুনৰীক্ষণ ডট ইন ৱেবচাইটযোগে নিৰ্ধাৰিত মাচুল দি আবেদন জনাব পাৰিব উত্তৰ পুহী পুনৰীক্ষণৰ বাবে আবেদন কৰাৰ সময়সীমা সাত সাত দুহেজাৰ বিছ তাৰিখ বিয়লি পাঁচ বজাত অন্ত পৰিব ছাত্ৰ ছাত্ৰীসকলে সৰ্বোচ্চ তিনিখন উত্তৰ পুহী পুনৰীক্ষণৰ বাবে আবেদন কৰিব পাৰিব তাৰ উপৰিও এই একেই ডাব্লিউ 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 ডট এ এইচ এছ ইচি ডট এন আই চি ডট ইন ৱেবছাইট জৰিয়তে অৱতীৰ্ণ হোৱা আটাইকেইটা বিষয়েৰে উত্তৰ পূৰ্বী ফটোগ্ৰপি পাবৰ বাবেও নিৰ্ধাৰিত মাচুল দি দহ সাত দুহেজাৰ বিছ তাৰিখৰ পৰা আবেদন জনাব পাৰিব আৰু উত্তৰ পূহী ফটোগ্ৰপীৰ বাবে আবেদন কৰাৰ সময় সীমা ত্ৰিছ সাত দুহেজাৰ বিছ তাৰিখ বিয়লি পাঁচ বজাত অন্ত পৰিব গতিকে এইখিনি কথা আপোনালোকে যদি নিজৰ নিজৰ উত্তৰ পঢ়ি পুনৰীক্ষণ কৰিব বিচাৰিছে তেতিয়াহ'লে ডাব্লিউ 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 ডট এ এইচ এছ ই ডট এন আই চি ডট ইনত গৈ আপোনালোকে অনলাইন জৰিয়তে আবেদন কৰিব আৰু এটা ৱেবছাইট দিছে ডাব্লিউ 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 ডট পুনকচন ডট ইন এই ৱেবছাইটটোৰ মাধ্যমেৰে গৈ আপোনালোকে এপ্লাই কৰিব আৰু সাতাইছ তাৰিখৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়া চলি গৈছে সাত সাত দুহেজাৰ বিছ তাৰিখে পাঁচটা বজাত অন্ত পৰিব গতিকে তাৰ আগতে আপোনালোকে এইটো কাম কৰিব লাগিব আৰু লগতে আপোনালোকৰ নিজৰ নিজৰ ফটোকপিসমূহ আপোনালোকে পাবৰ কাৰণে একেটা ৱেবছাইটতে গৈ আপোনালোকে দহ সাত দুহেজাৰ বিছ তাৰিখৰ পৰা আবেদন কৰিব পাৰিব গতিকে এইটো সময় হোৱা নাই দহ সাত দুহেজাৰ বিছ তাৰিখৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব অৰ্থাৎ দহ জুলাই ত্ৰিছ জুলাইলৈকে আপোনালোকৰ এইটো থাকিব গতিকে আপোনালোকে যদি বিচাৰে আবেদন কৰিবলৈ আৰু কেনেকৈ আবেদন কৰিব লাগিব তাৰ বিষয়ে যদি এটা ভিডিঅ' বনাবলৈ কয় আপোনালোকে যদি কমেণ্ট কৰি জনায় তেতিয়াহ'লে মই পৰৱৰ্তী সময়ত বনাম আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব বহুতে গম নাপায় এই কথাটো আৰু বহুতে এইটো কাৰণ থাকি যায় গতিকে ইমানখিনিয়ে কথাই আপোনালোকে যদি পোনপ্ৰথমৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেলাইকণটো দবাবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ